নমস্কাৰ প্ৰিয় দৰ্শক, আজিৰ ৰেচিপিটো হৈছে মছন্দৰী শাক। আৰু মছন্দৰী শাকৰ মই দুবিধ চাটনি হিচাপে লৈ আনিছোঁ, সেইটো কেনেকৈ বনাওঁ আহকচোন চাওঁ। মছন্দৰী শাক আমাৰ দেহৰ কাৰণে বহুত উপকাৰী হয়। ইয়াতে পোৱা যায় ভিটামিন এ, কেলছিয়াম, প্ৰটিন, কেৰটিন, আইৰণ আৰু বহুতো কিবা কিবি। আৰু এইটো পেটৰ বিষৰ কাৰণেও বহুত ভাল। তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। প্ৰথমতে মই লৈ লৈছোঁ মছন্দৰী শাক আৰু এইখিনি ভালদৰে ধুই লৈছোঁ। আৰু লগতে লৈছোঁ মই কেঁচা নহৰু কেইটামান আৰু কেঁচা জলকীয়া আৰু কলপাতটো মই জুইত অলপ অলপ সেকি লৈছোঁ যাতে এইটো মেৰুৱাব ভাল হয়। আৰু ইয়াতে মই দি দিছোঁ মছন্দৰীখিনি আৰু নহৰু লগতে জলকীয়াখিনি আৰু এইখিনি দি মই মেৰুৱাই ল'ম। এইখিনি মেৰুৱাই লৈছোঁ কলপাতত। আৰু এখন লৈ লৈছোঁ মই এলুমিনিয়াম ফইল। এলুমিনিয়াম ফইলটোৰ সহায়ত মই এইখিনি ভালদৰে মেৰাই লৈছোঁ আৰু এইখিনি এতিয়া মই গেছত দিম। এইটো সিজিবৰ বাবে বেছি সময় নালাগে, 2-3 মিনিটমান সময় লাগে, বেছি সময় নালাগে। এতিয়া গেছটো জ্বলাই লৈ এটা ষ্টেণ্ডত ওপৰত এনেকৈ জুইত পুৰি লৈছোঁ। এইখিনি পুৰাৰ সময়ত বেছি সময় লগা নাই আৰু এতিয়া হৈ গৈছে, মই ওলাই লৈছোঁ। এইখিনি গৰম হৈ আছে বহুত আৰু এইখিনি মই উলিয়াই লৈছোঁ। আৰু লগতে লৈছোঁ মই সোৱাদ অনুসৰি নিমখ আৰু ইয়াতে 1 চামুচ পৰিমাণৰ মিঠাতেল। আৰু এইখিনি মই পিটিকি ল'ম এতিয়া। কিছুমানে মছন্দৰী শাক ভাল নাপায়। দেহৰ কাৰণে যিমান উপকাৰী হয় এই শাক খাবলৈও সিমান টেষ্টিয়ে হয়। খাই পোৱা নাই যদি এনেকৈ এবাৰ ট্ৰাই কৰি চাব পাৰে। এতিয়া এইটো এটা বেলেগ চাটনি। ইয়াতে লৈছোঁ মই ধনিয়া পাত, মান ধনিয়া এইখিনি আৰু লৈছোঁ আদা নহৰু আৰু এইখিনি, এইটো হৈছে মছন্দৰী কেইটামান পাত আৰু নৰসিংহৰ পাত। এইখিনি এতিয়া চাটনি বনাম। আৰু লৈছোঁ সোৱাদ অনুসৰি মই জলকীয়া। জলকীয়া যিমান খায় আপোনালোকে সিমান ব্যৱহাৰ কৰিব পাৰে। আৰু এইখিনি মই পিচি লৈছোঁ। এইখিনি পিচি হৈ গৈছে এতিয়া। আৰু ইয়াতে মই ব্যৱহাৰ কৰিছোঁ সোৱাদ অনুসৰি নিমখ। আৰু এইখিনি হৈ গৈছে এতিয়া। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে এটা লাইক কৰি দিব আৰু কমেণ্ট কৰি দিব কেনেকুৱা পালে চাই। আৰু লগতে আপুনি যদি নতুন হয় মোৰ চেনেলত তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি উঠি কাষতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ আহিবলগীয়া ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। তেন্তে আজিলৈ আহিছোঁ, আকৌ লগ পাম। ধন্যবাদ।